এইবাৰ টপিকটো লৈছোঁ ম'ল ভগ্নাংশ ম'ল ফ্ৰেকশ্যন মূল ফ্ৰেকশ্যন কি বস্তু হয় চাবা আমি দুটা বস্তু যেনে উপাদান এ আৰু উপাদান বি আমি যদি দুটা বস্তু যদি মিক্স কৰোঁ আমি কি পাওঁ বুলি কৈছিলোঁ দ্ৰব্য পাওঁ বুলি কৈছিলোঁ নে কৈছিলোঁ ধৰি লৈছোঁ ইয়াতে দুটা উপাদান লৈছোঁ বা উপাংশ লৈছোঁ উপাংশ এ আৰু উপাংশ বি আমি দুটা উপাংশ লৈছোঁ এতিয়া তোমালোকে চোৱা উপাংশ এৰ সদা মনত ৰাখিবা এন মানে হ'ল ম'ল এন মানে মূল আৰু তলত এ লিখা মানে এন এ লিখা মানে এৰ মূল হৈ গ'ল উপাদান এৰ মূল কিমান এন এ আৰু উপাদান বিৰ মূল কিমান এন বি এইটো আমি ধৰি ল'লোঁ হৈ গ'ল ঠিক সেইদৰে উপাদান এৰ মূল ভগ্নাংশ হ'ব কাই এ কাই এ বুলি কয় এৰ কাই মানে হ'ব একচৰ এইটো হা কাই এ মানে এৰ মূল ভগ্নাংশ আৰু কাঁই বি মানে হ'ব বিৰ মৌল ভগ্নাংশ হৈ গ'ল এইটো আমি ধৰি ল'লোঁ তো এতিয়া আমি কৰাত সুবিধা হ'ব এতিয়া কাঁই এ মানে কি লিখি কি বুজায় এইটো কাই এ মানে এৰ মূল ভগ্নাংশ হৈ গ'ল এৰ মৌল ভগ্নাংশ ইকুৱেলটো মূল ভগ্নাংশ কেনেকৈ উলিয়াই তোমালোক আগতে সূত্ৰটো চাই লোৱা এৰ মূল ভগ্নাংশ ইকুৱেল টু যিটোৰ এৰ মূল ভগ্নাংশ উলিয়াইছা নে নাই যিটো উপাংশ উপা উপাংশৰ মূল ভগ্নাংশ উলিয়াইছা সেই উপাংশটোৰ মল এৰ মূল ডিভাইডেড বাই দ্ৰব্যটোৰ মুঠ মল আকৌ ঠিক সেইদৰে বিৰ বি কাইবি কাই বি মানে কি বিৰ মূল ভগ্নাংশ ইকুৱেলটো যিটোৰ মূল ভগ যিটোৰ মূল ভগ্নাংশ উলিয়াইছা সেই বস্তুটোৰ মূল ডিভাইডেড বাই টোটেল ম'ল টোটেল কিমান মূল আছে সেইটো হ'ল ইয়াৰ সূত্ৰ হৈ গ'ল এতিয়া তোমালোকে চোৱা এৰ মূল ভগ্নাংশ ইকুৱেল টু এৰ মূল ডিভাইডেড বাই ট'টেল ম'ল ট'টেল ম'ল কিমান আছে ইয়াতে এন এ প্লাছ এন বি ট'টেল মলটো চ' ঠিক সেইদৰে কাই বি মানে হ'ব বিৰ মূল ভগ্নাংশ ইকুৱেল টু বিৰ মল ডিভাইডেড বাই ট'টেল মল হৈ গ'ল এতিয়া ওৱান প্লাছ টু কৰিলে আমি কি পাম কাই এ প্লাছ কাই বি দুটা উপাংশৰ মূল ভগ্নাংশৰ যুগফলৰ মানে এতিয়া কিমান হ'ব তোমালোকে চোৱাচোন ওৱান পাব সেইকাৰণে মই ইয়াতে কৈছোঁ যে অৰ্থাৎ দুটা উপাংশৰ মূল ভগ্নাংশৰ যুগফল সদায় কিমান হয় ওৱান হয় কাই এ প্লাছ কাই বি ইকুৱেল টু ওৱান এইখিনি তোমালোকে চাবাচোন মেথছ হয় এইখিনি চ' এইখিনি তোমালোকক মই কৈ দিলোঁ মূল ভগ্নাংশ কেনেকৈ কেলকুলেট কৰিব পাৰি তো এইখিনি মই তোমালোকক দি দিলোঁ